নমস্কাৰ আৰম্ভ কৰিছে দূৰসংবাদ ষ্টুডিঅত মনস্মিতা গোস্বামী করিমগঞ্জৰ নীলগড় মুবাৰকপুৰত প্ৰচণ্ড মারপিট ৰাজপথত লাঠিৰ আক্ৰমণ প্ৰত্যাক্ৰমণ দুই ফৈদৰ ভয়ংকৰ মারপিটত গুৰুতৰভাৱে আহত কৰণ দাস পুৰকাষ্ঠ নামৰ যুৱক বাবা হোটেল নামৰ ধাবা দীৰ্ঘদিন ধৰি অবৈধ সুৰাৰ বেহা চলোৱা কেন্দ্ৰ কৰি দুই ফৈদৰ মাজত লাগে মারপিট বাক্সাৰ হালবাৰীত চাঞ্চলকৰ হত্যাকাণ্ডৰ নিহত লোকজন ৰৌমাৰীৰ জ্যোতিষ দাস হালবাৰীৰ গাতিত সংঘটিত হৈছে এই হত্যাকাণ্ড আমৰাতাৰীৰ মাধৱ কলিতা নামৰ লোকজনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে চিকিৎসালয়ত মৃত্যু সাৱটি লয় জ্যোতিষ দাসে আজি মাজুলীৰ মুখ্যমন্ত্ৰীৰ চাইকেল ৰেলী গড়মূৰ মিনি ষ্টেডিয়ামৰ পৰা মাজুলীৰ কৰতিপাৰ পঞ্চায়তলৈকে প্ৰায় 13 কিলোমিটাৰ বিশাল চাইকেল ৰেলীৰে মুখ্যমন্ত্ৰীয়ে চলাব নিৰ্বাচনী প্ৰচাৰ সোমবাৰৰ পৰা মুখ্যমন্ত্ৰীৰ ব্যস্ত নিৰ্বাচনী সূচী হাজু আৰক্ষীৰ জালত কুখ্যাত ডকাইতৰ গেং পাঁচজনীয়া ডকাইতৰ গেঙক গ্ৰেপ্তাৰ হাজু আৰক্ষীৰ চোৰাং গৰু সৰবৰাহতো জড়িত ডকাইতৰ দলটো ডকাইতৰ দলটোৰ পৰা উদ্ধাৰ 5টা চোৰাং গৰু আৰক্ষীয়ে জব্দ কৰিছে কেইবাখনো চোকা অস্ত্ৰ হোজাৰ মুৰাঝৰ চাঞ্চলকৰ ডকাইতি ব্যৱসায়ী অস্ত্ৰধাৰী দুৰ্বৃত্তৰ লুটপাত পিষ্টল দেখুৱাই লুটিলে 2,50,000 টকা মেহবুব আলী নামৰ ব্যৱসায়ীজনক লুটপাত এখন অল্টো বাহনত আছিল ডকাইতৰ দলটো কাছাৰত 2 কোটি টকাৰ হেৰইন জব্দ বাঘা বজাৰৰ মণিপুৰী মাৰ্কেটৰ পৰা হেৰইন জব্দ ঢলাই আৰক্ষীয়ে চলাইছিল ড্ৰাগছ বিৰোধী অভিযান ড্ৰাগছসহ 2 সৰবৰাহকাৰী গ্ৰেপ্তাৰ আৰক্ষীৰ ধৃত কাছাৰৰ মজিবুৰ ৰহমান বৰভূঞা হিৰুমণি লস্কৰ জম্মু কাশ্মীৰত ভয়ংকৰ ভূমিস্খলন 44 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত খহিল পাহাৰৰ শিল মাটি পাহাৰৰ শিল বোকা মাটিয়ে পুতি পেলালে ঘাইপথ ভূমিস্খলনত আবদ্ধ হৈ পৰিল জম্মু শ্ৰীনগৰ সংযোগী ঘাইপথ মেহাদ ডেলৱাস আৰু কিষ্টৱাৰ পাথেৰত সংঘটিত হৈছে ভূমিস্খলন নৱকাৰ 34 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ডপডপকৈ জ্বলিছে বাছ পুৱতি নিশা ঘাইপথত জ্বলিল ভস্মীভূত হোৱা বাছখন গুৱাহাটীৰ পৰা মণিপুৰ অভিমুখী আছিল বাছখন মণিপুৰৰ নিৰ্বাচনত এই বাছখন ব্যৱহাৰৰ বাবে নিছিল অগ্নিকাণ্ডৰ পিছতে বাছখনৰ চালক হেণ্ডিমেনে কৰিছে পলায়ন ভূমাফিয়াৰ টাৰ্গেটত প্ৰাক্তন সেনা জোৱানজনে বহু বছৰ পূৰ্বে তেজপুৰ বৰঘাটত ক্ৰয় কৰা এটুকুৰা ভূমিৰ ওপৰত চকু পৰিছে ভূমাফিয়া জয়নাল খানৰ 4 কঠা ভূমি আৰু গৃহ কৌশলেৰে নিজৰ কৰি পূৰ্বৰে পৰা থকা ভাৰাতীয়াক বিক্ৰী কৰাৰ পৰিকল্পনা ফাদিল নিৰ্বাচনী বতৰত চোৰাং বিলাতী সুৰা সৰবৰাহকাৰীৰ বিৰুদ্ধে গোলগঞ্জ আৰক্ষীৰ অভিযান জব্দ কৰিলে বৃহৎ পৰিমাণৰ চোৰাং বিলাতী সুৰা এখন ই ৰিক্সা তালাচী চলাই প্ৰায় 150 বটল বিলাতী সুৰা জব্দ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে নিৰ্বাচনৰ বাবে বিহুৰ চৰকাৰী অনুদান প্ৰদানত বিলম্ব নিৰ্বাচন আয়োগক অনুদান সন্দৰ্ভত অনুৰোধ মুখ্যমন্ত্ৰীৰ অনুমতি দিলে বিহুৰ পূৰ্বেই দিব অনুদানসমূহ নিৰ্বাচন আয়োগক এই সম্পৰ্কত আহ্বান জনাইছে চৰকাৰে অনুমতি নিদিলে নিৰ্বাচনৰ পিছতেই দিব অনুদান বাইহাটা চাৰিআলিত 5 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা বাইহাটা চাৰিআলিৰ আগশাৰীৰ বেচৰকাৰী প্ৰতিষ্ঠান প্ৰবাহনৰ উদ্যোগত আৰু জাগৃতি কৃষ্টি সংঘৰ সহযোগত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে এই বিহুৰ কৰ্মশালা শিৱসাগৰ বেতবাৰী নাওজানৰ ক্ষুদ্ৰ উদ্যোগ যোগে টেক্সটাইলটো বৃদ্ধি পাইছে শিপিনীৰ ব্যস্ততা শ শ গামোচা টঙালীসহ বিহুৱা বিহুৱতীৰ প্ৰয়োজনীয় সাজপাৰ বৈ উলিওৱাত ব্যস্ত হৈ পৰিছে শিপিনীসকল 20ৰ পৰা 25 গৰাকী শিপিনীয়ে দিনে নিশাই ব্যস্ত হৈ পৰিছে যুগ টেক্সটাইলৰ তাঁতশালত বাক্সাৰ মুছলপুৰৰ সমীপৱৰ্তী ডুমুনিটো বিহুৰ কৰ্মশালা অনুষ্ঠিত হৈছে ডুমুনীয়া আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ উদ্যোগত অনুষ্ঠিত 7 দিনীয়া বিহু কৰ্মশালা প্ৰশিক্ষক অশ্বিনী নাথৰ নেতৃত্বত শতাধিক শিশু তথা যুৱক যুৱতীয়ে বিহুৰ কৰ্মশালাত অংশগ্ৰহণ কৰে গোৱালপাৰা বাপুজী নগৰৰ ৰূপজ্যোতি সংঘৰ খেলপথাৰত অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা ঢোলৰ চেয়ত কঁকাল ভাঙি নাচিছে কণ কণ নাচনীয়ে শিশুসকলৰ বিহু নাচৰ প্ৰশিক্ষণ দিছে দীপজ্যোতি নেওগে নগৰ কঠীয়াতলীত বিহু নৃত্যৰ কৰ্মশালা কঠীয়াতলী নৱশিক্ষা সংঘৰ মুকলি মঞ্চত 10 দিনীয়াকৈ অনুষ্ঠিত কৰা কৰ্মশালাখনিত কঠীয়াতলীৰ লগতে অঞ্চলটোৰ প্ৰায় 40 শতাধিক ছাত্ৰীয়ে অংশগ্ৰহণ কৰে মৃদংগ নৃত্যাংগন বিদ্যালয় আৰু বৰলুইত বাৰ্তাৰ সহযোগত বিহুৰ এই কৰ্মশালা আই পি এলৰ এখন মেচত শনিবাৰে পঞ্জাব কিংছ ইলেভেনৰ বিৰুদ্ধে 21 ৰাণত জয়ী লাভ কৰিছে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছে খেলখনত প্ৰথমে বেটিং কৰি লক্ষ্ণৌৱে বান্ধি দিছিল 200 ৰাণৰ লক্ষ্য বিপৰীতে নিৰ্ধাৰিত অভাৰত 178 ৰাণহে কৰিবলৈ সক্ষম হয় পঞ্জাব কিংছ প্ৰথম পৰ্যায়ত অসমৰ 5টা সমষ্টিৰ 35 জন প্ৰাৰ্থী আগবঢ়াব প্ৰতিদ্বন্দ্বিতা 19 এপ্ৰিলত অসমৰ 5টা সমষ্টিত ভোটযুদ্ধ যোৰহাটত 4 জন কাজিৰঙাত 11 জন শোণিতপুৰত প্ৰতিদ্বন্দ্বিতা কৰিব 8 জনে লখিমপুৰত 9 জনে ডিব্ৰুগড় লোকসভা সমষ্টিত 3 জনে খেলিব নিৰ্বাচন চৌধৰাং যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থীসকল হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ
একম সনাতন ভারত দলৰ প্ৰাৰ্থী অৰুণ চন্দ্ৰ সন্দিকৈ আৰু নিৰ্দলীয় প্ৰাৰ্থী ৰাজকুমাৰ দুৱৰা কাজিৰঙা নিৰ্বাচনী খেলিব বিজেপিৰ কামাখ্যা পাহাটাছা কংগ্ৰেছৰ ৰোজলিনা তিৰ্কিয়ে নিৰ্বাচনত নামিছে ভাৰতীয় গণ পৰিষদৰ কল্যাণ চন্দ্ৰ মালাকাৰ অসম জনমৰ্চাৰ সেলিম আহমেদ ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়া সালেহ আহমেদ মুজুমদাৰ নিৰ্দলীয় প্ৰাৰ্থী বিনোদ গগৈ দিলবাৰ বেগম চৌধুৰী আব্দুল হক ত্ৰিদীপ জ্যোতি ভূঞা জ্যোতিষ্কৰ ৰঞ্জন গোস্বামী ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ অনিমা ডেকা গুপ্তা প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে নিৰ্বাচনী বিষয়া কৰ্মচাৰীক প্ৰশিক্ষণ শোণিতপুৰ লোকসভা সমষ্টিৰ গহপুৰত 249 গৰাকী প্ৰিজাইডিং অফিচাৰ 239 গৰাকী বিষয়া কৰ্মচাৰীক প্ৰশিক্ষণ গহপুৰত সামৰণি পৰিল দ্বিতীয় পৰ্যায়ৰ প্ৰশিক্ষণ নৰং উদালগুৰি লোকসভা সমষ্টিৰ বিপিএফ প্ৰাৰ্থীৰ জয় দাবী প্ৰাক্তন বিধায়ক ইমানুৱেল মুছাহাৰীৰ বিজেপি দলৰ প্ৰাৰ্থী দিলীপ শইকীয়া বিজয়ী হ'ব নোৱাৰে বুলি দাবী ইমানুৱেলৰ এ আই ইউ ডি এফে বিপিএফক সমৰ্থন দিয়াত আশাবাদী প্ৰাক্তন বিধায়কজন ডিগবৈ কংগ্ৰেছৰ কাৰ্যালয়ত ডিব্ৰুগড় লোকসভাৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী লুৰিণ জ্যোতি গগৈ কংগ্ৰেছৰ নেতাকৰ্মীৰ লগতে চি পি এমৰ নেতাকৰ্মীও উপস্থিত হৈছে আৰু প্ৰাৰ্থীজনক জনাই আদৰণি বিৰোধীৰ একতা দেখি বিজেপিয়ে ভয় খোৱা বুলি মন্তব্য লুৰিণৰ আমিনগাঁৱৰ উদ্যোগত শিশু শ্ৰমিকক ব্যৱহাৰ সাংবাদিকৰ কেমেৰা দেখি পলায়ন উদ্যোগৰ কৰ্মচাৰীৰ কৃষ্ণা কালাৰ্ছ নামৰ এটা চিমেণ্ট বনোৱা উদ্যোগত দীৰ্ঘদিন ধৰি শিশু শ্ৰমিকক ব্যৱহাৰ কৰাৰ অভিযোগ শিশু শ্ৰমিক ব্যৱহাৰ কৰাৰ কথা অকপট স্বীকাৰোক্তি উদ্যোগটোৰ মেনেজাৰৰ মণি মেজিক আৰু মামা মেজিকৰ আগত কোনেও তিষ্ঠিব নোৱাৰে সেয়েহে বিজেপিৰ জয় নিশ্চিত আৰু তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী নিশালৈ নিৰ্বাচনী প্ৰচাৰ চলাই জাগীৰোডত এই মন্তব্য বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পুনৰ খহনীয়া এ জে পি দলত একমাত্ৰ এ জে পিয়ে দখল কৰিব সক্ষম হোৱা গুৱাহাটী পৌৰ নিগমৰ এক নম্বৰ ৱাৰ্ডৰ পাৰিষদজনৰ পদত্যাগ কৰিলে হুকুম চান্দ আলী বক্সিয়ে দলীয় নেতৃত্বৰ বিৰুদ্ধে খিহুজাৰি পদত্যাগ হুকুমৰ কৰিমগঞ্জত কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰীৰ বিৰুদ্ধে প্ৰতিবাদ মাইমাল সমাজৰে দাহ কৰিলে প্ৰাৰ্থীজনৰ প্ৰতিকৃতি মাইমাল সমাজক সমালোচনা কৰিছিল হাফিজে ৰাতাবাৰী আৰু নীলাম বাজাৰত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে 68 সংখ্যক জন্ম দিবসত বৰুফা উপেন্দ্ৰ নাথ ব্ৰহ্মক স্মৰণ কোকৰাঝাৰ জিলাৰ দতমাৰ থুলুংগাপুৰস্থিত বৰুফাৰ সমাধি ক্ষেত্ৰত দিনজোৰা কাৰ্যসূচীৰে ছাত্ৰ দিৱস পালন পতাকা উত্তোলনেৰে কাৰ্যসূচী শুভাৰম্ভ এপছুৰ সভাপতি দীপেন বড়োৰ অৱশেষত দিছপুৰ আৰক্ষীৰ জালত পৰিছে মহাপ্ৰবঞ্চক ৰিকু আলী খান টকাৰ লোভত পত্নীক প্ৰবঞ্চনা কৰা ৰিকুক সোণাৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে টকাৰ লোভত বন্ধুক দিছিল পত্নীৰ গোপনীয় ফটো হঠাৎ বিজেপিৰ কাৰ্যালয়ত বিধায়ক কমলাক্ষ দেৱ বুৰকাষ্ঠ ফেব্ৰুৱাৰী মাহত বিজেপি চৰকাৰৰ প্ৰতি সমৰ্থন আগবঢ়াইছিল কংগ্ৰেছ বিধায়কজনে মুখ্যমন্ত্ৰীক লগ কৰিবলৈ অহা বুলি মন্তব্য কমলাক্ষৰ ৰাজনাথ সিঙৰ অধ্যক্ষতাত বিজেপিয়ে গঠন কৰিলে নিৰ্বাচনী ইস্তাহাৰ কমিটি 27জনীয়া ইস্তাহাৰ কমিটিত অন্তৰ্ভুক্ত হৈছে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা কমিটিৰ আহ্বায়কৰ দায়িত্বত নিৰ্মলা সীতাৰমন সহকাৰী আহ্বায়কৰ দায়িত্ব প্ৰধান পীয়ুষ গোৱেলক নিৰ্বাচনৰ প্ৰাক্ষণত অধিক তৎপৰ আৰক্ষীয়ে ৰাষ্ট্ৰীয় ঘাইপথে আৰক্ষীৰ অভিযান মহানগৰীৰ ক্ষেত্ৰী থানাৰ অন্তৰ্গত ৰাষ্ট্ৰীয় ঘাইপথত চলিল আৰক্ষীৰ তালাচী অভিযান অবৈধভাৱে নগদ ধন নিচাজাতীয় সামগ্ৰী সৰবৰাহৰ ওপৰত তীক্ষ্ণ নজৰ আৰক্ষী নৰং ওদালগুৰি সমষ্টি দিলীপ শইকীয়াৰ জয়ক লৈ আত্মবিশ্বাসী মুখ্যমন্ত্ৰী বিজেপিৰ প্ৰাৰ্থীগৰাকী 3 লাখ ভোটৰ ব্যৱধানত জয়লাভ কৰিব বুলি দাবী কৰিলে মুখ্যমন্ত্ৰীয়ে বিৰোধীৰ গ'ল পোষ্ট নাই কিন্তু গ'লকিপাৰ আছে বুলি কটাক্ষ মুখ্যমন্ত্ৰী ৰকিবুল হুছেইনক পুনৰ কটাক্ষ মুখ্যমন্ত্ৰী ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন জয়ী হলে গড়কেইটা শান্তিত থাকিব বুলি কটাক্ষ মুখ্যমন্ত্ৰীৰ আজমল জয়ী হলে মানুহে শান্তিত থাকিব বুলি কটাক্ষ মুখ্যমন্ত্ৰীৰ চাকৰি নামত নিবনুৱাক প্ৰবঞ্চনা কৰি মহানগৰ আৰক্ষীৰ জালত পৰিছে বহিৰাজ্যৰ 2 প্ৰবঞ্চক ধৃত যুৱক দুজন মুস্তাক আহমেদ আৰু ধ্ৰুৱ বামুনি মৈদামৰ গুটখা কোম্পানীৰ চাকৰি দিয়াৰ নামত সংগ্ৰহ কৰিছিল 2000 টকাকৈ ভুক্তভোগীয়ে চানমাৰী থানাত দাখিল কৰিছিল এজাহাৰ কোটি কোটি টকাৰ সম্পত্তিৰ মালিক শোণিতপুৰৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ পত্নীৰ আছে কোটি টকা আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰ স্থাৱৰ সম্পত্তিৰ মূল্য 25 লাখ টকা অস্থাৱৰ সম্পত্তিৰ মূল্য হৈছে 91.87 লাখ টকা নৰং ওদালগুৰি লোকসভা সমষ্টিত 7 লাখৰ অধিক ভোট লাভ কৰাৰ দাবী বিপিএফ প্ৰাৰ্থী দুৰ্গা দাস বড়োৰ 3 এপ্ৰিলত দুৰ্গা দাস বড়োৱে দাখিল কৰিব মনোনয়ন বাক্সাৰ বাগানপৰাত নিৰ্বাচনী প্ৰচাৰ বিপিএফৰ প্ৰাৰ্থীজনৰ গাঁৱে ভূঞে চলিছে বিপিএফৰ প্ৰচাৰ ভূপেন বৰা কটাক্ষ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ ভূপেন বৰা মুখ্যমন্ত্ৰী হ'বলৈ হ'লে গছৰ পাতেও ভোট দিয়াৰ ব্যৱস্থা কৰিব লাগিব বুলি কটাক্ষ মন্ত্ৰীজনৰ লুৰিণ জ্যোতি গগৈ আৰু বদৰুদ্দিন আজমলকো সমালোচনা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ বজালীত একে নিশাই 3টাকৈ ধৰ্মীয় অনুষ্ঠানত চুৰিকাণ্ড মহাৰাণী গাঁৱৰ শ্ৰী শ্ৰী বুঢ়াগোঁসাই ঘৰত চোৰে চলালে চাফাই অভিযান
হকারটুপ পাওরা তুলা নামঘর আর শিব মন্দিরের পর সুরে লুটি নিয়ে সোণার উপর অলংকার পিতলের সামগ্রীকে ধরে নগদ ধন এনডিএ এবার অপ্রতিরোধ এই মন্তব্য অগপ সভাপতি অতুল বরার দুই এপ্রিল ধুবুরীত প্রচার চলাব মন্ত্রী অতুল বরার কেশব মহন্তয় বরপেটা সমষ্টিত জয়ক লৈ প্রবল আত্মবিশ্বাসী অগপ ধুবুরীর প্রার্থী বদরুদ্দিন আজমলৰ সমালোচনা অতুল বরার বিজেপি যোগ দিলেও কংগ্রেসকে ভোট দিব সংখ্যালঘু লোকে সংখ্যালঘু লোকর বিজেপি যোগদানক লৈ প্রতিক্রিয়া করিমগঞ্জের কংগ্রেস প্রার্থী হাফিজ রশিদ আহমেদ চৌধুরীর বিজেপিয়ে সংখ্যালঘুর মাজত বিশ্বাসযোগ্যতা লাভ করা নাই বলে দাবী নদুয়া সমষ্টিত শোণিতপুর বিজেপি প্রার্থী রঞ্জিত দত্তর হয়ে প্রচার চলালে বিধায়ক পদ্ম হাজরিকায় বিধায়ক পদ্ম হাজরিকার উপস্থিতি তেজপুর ভোজখোয়া আর পাঁচ মাইলত অনুষ্ঠিত হয় দুখনক বৃহৎ রাজহুয়া সভা সভার সংখ্যালঘু লোকর উপস্থিতি দেখি আনন্দিত হয়ে পড়িল রঞ্জিত দত্ত উদয়শঙ্কর হাজরিকা কটাক্ষর অনুজ বেগুর লক্ষিমপুরের কংগ্রেস প্রার্থী উদয়শঙ্কর হাজরিকায় দ পানীত পরি কক পকাইছে বলে কটাক্ষ করেছে শিক্ষামন্ত্রী ডক্টর অনুজ বেগুয়ে বাটঘরিয়ার সাংমাই সুক গরঙ্গ মঞ্চত প্রদান বরুয়ার হয়ে প্রচার মন্ত্রীজনের অরবিন্দ কেজরিওয়াল ইডি গ্রেপ্তার করে সরব হয়ে পড়ছে আম বিজেপিয়ে সুরা সাম্রাজ্যের জড়িত ব্যক্তিক প্রার্থিত্ব প্রদানের অভিযোগ বিজেপির প্রার্থী বঙ্গুদন্তা শ্রীনিবাস রেড্ডির সাক্ষীর উপর ভিত্তি করে কেজরিওয়ালক গ্রেপ্তারের অভিযোগ উত্থাপন হয়েছে মার্ঘেটিয়া বিরোধী ঐক্য মঞ্চের উমহিতা প্রার্থী লুণজ্যোতি গগৈর নির্বাচনী প্রচার মাত্র 200 জন লোকের সম্মুখন মার্ঘেটিয়ার মাকুম কিল্লা মাকুম পথার কেটেটং অঞ্চলত নির্বাচনী প্রচার চলালে এজেপির প্রার্থী লুণজ্যোতি গগৈ কংগ্রেসত আছে বিজেপির স্পাই অকপত স্বীকারোক্তি সাংসদ প্রদ্যুৎ বরদলৈ মুখ্যমন্ত্রীর বিরুদ্ধে স্পাই রক্ষার অভিযোগ প্রদ্যুতর কংগ্রেসী মুখ্যমন্ত্রী বিভ্রান্ত করার চেষ্টা চলার অভিযোগ মন্ত্রী পীয়ূষের সঙ্গে মুখ চুপতি নামার বলেও কটাক্ষ প্রদ্যুতর লোকসভা নির্বাচনের প্রাক মুহূর্তে ডিমা হাসাও জেলার ষষ্ঠ অনুসূচী সংরক্ষণ দাবীত সরব হয়েছে ষষ্ঠ অনুসূচীর প্রটেকশন কমিটি ডিমা হাসাও স্বায়ত্তশাসিত পরিষদর প্রতিনিধিক প্রদান করলে স্মারকপত্র কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ 5 এপ্রিলত ডিব্রুগড় লোকসভা সমষ্টির অন্তর্গত 5টা বিধানসভা সমষ্টির 5খন সভাত অংশগ্রহণ করব কেন্দ্রীয় মন্ত্রী অমিত শাহর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় নিশা ডিব্রুগড় কটায় পুয়ালিকা বালিলৈ রওনা হব অমিত শাহ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার আগমনের প্রস্তুতির বুঝ ললে রাজ্য বিজেপির সভাপতি ভবেশ কলিতায় মরাণর পোলো ক্লাবত বিজেপির উদ্ধতার বৈঠক বৈঠকত মন্ত্রী বিমল বরার অংশগ্রহণ করে বিজেপির কেবাজনও নেতায় বদরুদ্দিন আজমল এজিডির বংশ রুসুলর বংশ নহয় আজমল পুনর্বিবাহক আজমলে করা মন্তব্যের প্রতিক্রিয়া অধিবক্তা সাহিব আহমেদর আজমলক গ্রেপ্তারেরও দাবি তুলিলে সাহিব আহমেদে ধর্মর নামত আজমলে ব্যবসায় চলার অভিযোগ অধিবক্তাগুলির মহানগরী খানাপাড়াস্থিত বড়োল্যান্ড গেস্ট হাউসত বিজেপি অগপ আর UPPLর রাজ্যিক মুখপাত্রসকলের বৈঠক লোকসভা নির্বাচনের রণনীতিক লো আলোচনা বৈঠকত একদরে অগপর আমবাড়ির মুখ্য কার্যালয়ত নির্বাচন কেন্দ্রিক আলোচনা অগপ নেতৃত্ব গৌরব গগৈ জয়ী করাবলে তৎপর অখিল গগৈ শিবসাগর সমষ্টির 33খন পঞ্চায়ত 33টা অস্থায়ী নির্বাচনী কার্যালয় স্থাপনের সিদ্ধান্ত শিবসাগর চহরের 14টা ওয়ার্ডতো 14টা প্রচার কার্যালয় স্থাপন করব রাইজর দলে ঘরে ঘরে প্রচার পত্রিকা বিতরণ করব রাইজর দলে একদিনে কংগ্রেস ত্যাগ করলে তিনি জ্যেষ্ঠ নেতা APCCর সাধারণ সম্পাদক মানস বরার দল ত্যাগ কংগ্রেসের জ্যেষ্ঠ নেতা কিশোর ভট্টাচার্যর দল ত্যাগ কংগ্রেস এরিলে প্রাক্তন মন্ত্রী শরৎ বরকটকীর পুত্র অনুজ বরকটকী পদত্যাগর দিনা গেরুয়া হল কংগ্রেসের নেতা মানস বরা মন্ত্রী পীয়ূষ হাজরিকার গাড়ীত উঠি বশিষ্ঠ বিজেপির কার্যালয়ত উপস্থিত হল মানস বরা বিজেপি যোগ দিলে অনুজ বরকটকীয়ে দেওবারে বিজেপি যোগ দিব কংগ্রেস ত্যাগী কিশোর ভট্টাচার্য মহানগরীর বেলদলা দিন ডকাইতি I-20 বাহনের গ্লাস ভাঙি দুর্বৃত্তরা লুটি নিলে নগদ ধন নথিপত্র ভবেন্দ্র আলার সমীপত মিতালী শইকীয়া নামৰ মহিলার বাহনৰ পৰা ধন লুট ঘটনা সন্দৰ্ভত দিশপুৰ থানা এজাহাৰ ভুক্তভোগী মহিলাগৰাকীৰ বেংক একাউণ্ট খুলিবলৈ আহিছিল মহিলাগৰাকী সুরজবরা কটাক্ষ প্রদ্যুৎ বরদলৈ নগাঁও লোকসভার সাধারণ রাইজ বিজেপির অত্যাচার অনাচার আর ফাইডাং মরা ব্যবহারত অতিষ্ঠ হয়ে পড়া বলে মন্তব্য করেছে কংগ্রেস প্রার্থী দলে রহাতে মন্তব্য নগাঁও লোকসভা সমষ্টির কংগ্রেসের প্রার্থী প্রদ্যুৎ বরদলৈ পীয়ূষ হাজরিকাক উভতি ধরলে প্রদ্যুৎ বরদলৈয়ে বিজেপির যোগদান প্রসঙ্গত মন্ত্রীজনে করা মন্তব্যের প্রত্যুত্তর এই মন্তব্যে মন্ত্রীগুলো রাইজক বিভ্রান্ত করা বলেও প্রদ্যুৎ বরদলৈর মন্তব্য ওদালগুড়ির মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা দরং ওদালগুড়ি লোকসভা সমষ্টির UPPL বিজেপি আর AJP কার্যকর্তাসকলের সঙ্গে বৈঠক মুখ্যমন্ত্রীর বৈঠকত দরং ওদালগুড়ি সমষ্টির নির্বাচনী কৌশল সন্দর্ভত আলোচনা লোকসভা নির্বাচন বর্জনের হুঙ্কার ইষ্টার্ণ নাগাল্যান্ড পিপলস অর্গানাইজেশনের সুকীয়া প্রশাসন বা রাজ্য গঠনের দাবীক লো নিজের স্থিতিত অটল ENPO বৃহস্পতিবার টুয়ে সাংগত বৈঠকত বহিছিল সংগঠনটি মাজুলীর বটদ্রবার বিধায়িকা শিবামণি বরা গৌরব গগৈ হয়ে নির্বাচনী প্রচারের বাবে মাজুলীত উপস্থিত হল বিধায়িকাগী কংগ্রেসের কেবাগীও নেতায় দল ত্যাগ করাক মন্তব্য শিবামণির অহা যাওয়া চলিয়ে থাকিব মুখ্যমন্ত্রী এইবিল করাইছে বলে মন্তব্য শিবামণি বরার
গুৱাহাটীৰ ৰিটেছ নামৰ এজন যুৱকৰ প্ৰশংসনীয় পদক্ষেপ ৰাজধানী মছজিদত বিতৰণ ইফতাৰ সামগ্ৰী ৰাজধানী মছজিদৰ সমীপৰ প্ৰায় 100 ব্যক্তিক ইফতাৰ বিতৰণ কৰে যুৱকজনে হিন্দু মুছলমানৰ মাজৰ প্ৰভেদ পাহৰি সকলোকে একত্ৰিত কৰাৰ উদ্দেশ্যে আগত ৰাখি কাৰ্যসূচী যুৱকজন ইডিৰ কাৰ্যালয়ত হাজিৰ দিল্লী চৰকাৰৰ মন্ত্ৰী কৈলাশ গেহলট দীৰ্ঘ সময় ধৰি তদন্তকাৰী সংস্থাটোৰ জেৰাৰ সন্মুখীন হল মন্ত্ৰীগৰাকী দিল্লীৰ সুৰা কেলেংকাৰী গোচৰত ইডিয়ে চমন দিছিল মন্ত্ৰী কৈলাশ গেহলটক শুভ্র বরফে আবরি ধরেছে হিমাচল প্রদেশের কেলং যেনিয়ে চা যায় তেনিয়ে শুভ্র দলিচা পাড়ি দিছে বরফে বিগত কেবাদিনও ধরে হিমাচল প্রদেশের কেলংত অব্যাহত আছে প্রচন্ড তুষারপাত হিমাচল প্রদেশের প্রচন্ড তুষারপাতের বিঘ্নিত হয়ে পড়েছে যাতায়াত অটল সুড়ঙ্গে বন্ধ যান বাহনের চলাচল প্রশাসনে সুড়ঙ্গটোরে বন্ধ করে দিছে যাতায়াত প্রায় 4 ইঞ্চি পর্যন্ত বরফে ঢাকি ধরেছে সুড়ঙ্গ পথ মধ্যপ্রদেশত হোলীর আনন্দ শনিবারে ভূপালত উদযাপন করা হয়েছে রং পঞ্চমী আবিরর রঙের জীবন রঙীন করবলৈ রাজপথলে উলাই আহিল হাজার হাজার লোক কৃত্রিমভাবে বরষুণের সৃষ্টি করে উপভোগ করলে হোলীর আনন্দ তামিল অভিনেতা ড্যানিয়েল বালাজির বিয়োগ শনিবারে সেনাত হৃদজিতর ক্রিয়া বন্ধ হয়ে মৃত্যু ঘটে তামিল অভিনেতা ড্যানিয়েল বালাজির অভিনেতাগুলির শ্রদ্ধাঞ্জলি জানাবলৈ সেনাত উপস্থিত হল অনুরাগী আর শুভাকাঙ্ক্ষীসকল প্রদান করা হল দেশের সর্বোচ্চ অসামরিক ভারত রত্ন সন্মান রাষ্ট্রপতি ভবনত রাষ্ট্রপতি মুর্মুরে প্রদান করলে ভারত রত্ন গরাকী বরেণ্য ব্যক্তিলে আগ্রহ হয়েছে ভারত রত্ন বিজেপির পিতামহ আদবানীকু প্রদান করা হয় ভারত রত্ন ভারতীয় নৌসেনার আন এক সফলতা আরব সাগরত 12 ঘণ্টা জোড়া অভিযান চলায় নৌসেনায় উদ্ধার করেছে 13 গৰাকীক পাকিস্তানী নাগরিকক সোমালী জলদস্যুর কবলত পড়েছিল ইরানের মাছমরিয়া জাহাজ ভারতীয় নৌসেনার 12 ঘণ্টা জোড়া অভিযানের অন্তত আত্মসমর্পণ সোমালী জলদস্যুর রাজপথত এটুপি পানি বিচারি হাহাকার 50 ঊর্ধ্বের ব্যক্তির ককায়েক নৌবয়েক আর বায়কর চরম নির্যাতনের বলি হল দেবজিৎ শর্মা নামের লোকজন নেরগাঁওয়ের তেলিয়া সোনারীত সংঘটিত হয়েছে এই অমানবীয় ঘটনা অসুস্থ ভাতৃক রাজপথত পেলাই থাকলে ককায়েক বয়েক আর বায়েকে উত্তর প্রদেশের গাজীপুরত মুক্তার অনসারী শেষকৃত গেংস্টারের পর রাজনৈতিক নেতা হওয়া মুক্তারর শেষকৃত সম্পন্ন সমগ্র গাজীপুরতে কটকটিয়া করে তোলা হয় নিরাপত্তা ব্যবস্থা মহম্মদাবাদত মুক্তার আনসারীর ঘরের বাইরত মোতায়েন করা হয় বৃহৎ সংখ্যক নিরাপত্তারক্ষী মিটিয়ার 2 লোকসভা সমষ্টির এনডিএর প্রার্থীর জয় নিশ্চিত বলে দাবি রণেন্দ্র নার্জারীর দরং ওদালগুড়ি আর কোকরাঝার লোকসভা সমষ্টির এনডিএর 2 গৰাকী প্রার্থীক জয় করাবলে সাজু মিত্র দলের কর্মকর্তা তামুলপদ এই মন্তব্য করেছে ইউপিপিএলর নেতাজনে 19 এপ্রিলত অনুষ্ঠিত হবলগিয়া শোণিতপুর লোকসভা সমষ্টিত প্রতিটি দলরে তুঙ্গত উঠিছে প্রচার গহপুর দক্ষিণাঞ্চলের মিসিং রাইজর মাজত কংগ্রেসের ব্যাপক নির্বাচনী প্রচার চলিল বরতামুলির রাউন্ডমুখ খারুইপরিয়া লোহিতমুখ পঞ্চায়েতত প্রচার কংগ্রেস প্রার্থীর বিহুগীত জুড়িলে দরং ওদালগুড়ি সমষ্টির বিজেপি প্রার্থী প্রদীপ দিলীপ শইকীয়া দুর্গা দাস বড়োয়ে কিমান দল সলনি করলে হিসাব নাই বলে কটাক্ষ দিলীপ শইকীয়ার যার দলের প্রতি আনুগত্য নাই সাধারণ রাইজর প্রতি কেনেকৈ আনুগত্য থাকিব বলে মন্তব্য করে বিজেপি প্রার্থীজনে করিমগঞ্জের 4,000 সংখ্যালঘু ভোটারের বিজেপির যোগদান পাথারকান্দি সমষ্টিত কংগ্রেস এ ইউ ডি এফ ত্যাগ করে 4,000+ সংখ্যালঘু লোকে পাথারকান্দির বিধায়ক কৃষ্ণেন্দু পালের উপস্থিতিত কলকলি বস্তিত দক্ষিণ কচুবাড়ির 4,000+ লোকের বিজেপির যোগদান পীয়ূষ হাজরিকা তীব্র কটাক্ষ প্রজিত বরদলৈ পীয়ূষ হাজরিকায় বেবেরী বা কথা কয় আর অপমান আর লোকক উপহাস করা মজ্জাগত স্বভাব বলে কটাক্ষ প্রদীপ বরদলৈ পীয়ূষ হাজরিকা হিমন্ত বিশ্ব শর্মার শিষ্যহে বলে কটাক্ষ নগাঁওর সাংসদজন দরং ওদালগুড়ি লোকসভা সমষ্টির অন্তর্গত তামুলপুর জেলার কাউলিত বিজেপির যোগদান সমারোহ বিজেপির যোগদান 2 শতাধিকর অধিক রাইজর বিজেপির উন্নয়নমূলক কাম কাজের প্রতি আকৃষ্ট হয়ে বিজেপির যোগদান করা বলে মন্তব্য ন বিজেপি সকল টিংখাঙত তুঙ্গত উঠিছে বিজেপির নির্বাচনী প্রচার ডিব্রুগড়ৰ প্রার্থী সর্বানন্দ সোণোৱালৰ হৈ মন্ত্রী বিমল বৰাৰ সৈতে নির্বাচনী প্রচার জনপ্রিয় কথাশিল্পী জিতুল সোণোৱালৰ একেদিনা টিংখাং বিধানসভা সমষ্টিৰ বিভিন্ন পঞ্চায়তৰ 5খন নির্বাচনী সভাত অংশ বিমল বৰা ধুবুৰী গৌরীপুৰত উৎখাত আই পি এল জুৱাৰীৰ বৃহৎ নেটৱৰ্ক আই পি এলৰ বুকিৰ ঘাটিত চলিল গৌরীপুৰ আৰক্ষীৰ অভিযান গৌরীপুৰ আৰক্ষী জালত তৈয়েব আলী আৰু আব্দুল মালিক নামৰ জুৱাৰী দুটা অভিযানৰ সময়ত জুৱাৰী দুটাৰ পৰা জব্দ নগদ 180,000 টকা চেক মোবাইল ফোন শান্তি চুক্তির নামত সরকারে রাম ঠগন দিয়ার অভিযোগ কার্বি আংলঙের 6টা প্রাক্তন বিদ্রোহী সংগঠনের সংগঠন কেটার অভিযোগ স্বাক্ষরিত চুক্তি রূপায়ণের ক্ষেত্রে ব্যর্থ হয়েছে কার্বি আংলং স্বায়ত্ত পরিষদের সরকার মুখ্যমন্ত্রীর বিশেষ পুঁজির 30 কোটি টাকা কার্বি স্বায়ত্ত শাসিত পরিষদে আত্মসাত করার অভিযোগ বকুর অবাধ বন ধ্বংসযোগ্য বনদস্যুয়ে কাটি লৈ গল প্রায় 50 ডাল প্রকাণ্ড শাল গছ নীরব নির্বিকার বকুরস্থিত সিংরা বনাঞ্চলিক বিষয়া দক্ষিণ কামরূপর বকুর সিংরা বনাঞ্চলত বন ধ্বংস অভিযান সেউজীয়া বনাঞ্চলখনের মাজে পার হয়ে গেছে 17 নম্বর রাষ্ট্রীয় ঘাইপথ
কাজিরঙা দিনে দিনে কার্যসূচীৰে হাতী মানুহৰ সংঘাত প্ৰশমনৰ আন্তঃৰাষ্ট্ৰীয় কৰ্মশালা এছিয়া মহাদেশৰ 13খন ৰাষ্ট্ৰৰ বিশেষজ্ঞই অংশগ্ৰহণ কৰিছে এই কৰ্মশালাত IUCNৰ প্ৰজাতি সুৰক্ষা আয়োগৰ বিশেষ উদ্যোগত আয়োজন কৰা হৈছে এই কৰ্মশালা জামগুৰিহাটৰ নদুৱাৰ প্ৰেছ ক্লাবৰ উদ্যোগত অনুষ্ঠিত 10 দিনীয়া বিহু কৰ্মশালাৰ সামৰণি পৰিছে জামগুৰিহাটৰ বাৰে সহৰিয়া সাংস্কৃতিক প্ৰকল্পত অনুষ্ঠিত এই কৰ্মশালাৰ সামৰণি অনুষ্ঠানত উপস্থিত থাকি প্ৰশিক্ষাৰ্থীসকলক প্ৰমাণপত্ৰ বিতৰণ কৰিছে সতীয়া সমষ্টিৰ বিধায়ক পদ্মহাজৰিকা মার্ঘেটা মাকুম কিল্লা আঞ্চলিক যুব সংঘৰ উদ্যোগত অনুষ্ঠিত বিহুৰ 15 দিনীয়া কৰ্মশালাৰ সামৰণি পৰিল শনিবাৰে নিজ মাকুম হাইস্কুল খেলপথাৰত অনুষ্ঠিত হৈছে সামৰণি অনুষ্ঠান বিহুৰ কৰ্মশালা 300 কিশোৰ কিশোৰীয়ে অংশগ্ৰহণ কৰিছে ইয়াকৰ চিন্তামণি গৰাত বিহুৰ কৰ্মশালা হিমলুগুৰি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত বিহুৰ কৰ্মশালা অভিজ্ঞ প্ৰশিক্ষকৰ দ্বাৰা প্ৰদান কৰা হৈছে প্ৰশিক্ষণ বিহুৰ কৰ্মশালাখনত বহু সংখ্যক কিশোৰ কিশোৰী আৰু কণ কণ শিশুৱে অংশগ্ৰহণ কৰে ৰাজ্য ভিন্ন প্ৰান্তৰ লগতে গোৱালপাৰাতো চলিছে কৰ্মশালা দুধনৈৰ ঠেকাচুৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত বিহুৰ আখৰাত ধুলৰ চেয়ত কঁকাল ভাঙি নাচিছে নাচনীয়ে প্ৰতিদিনে পুৱা গধূলি আহঁতৰ তলত অথবা নৈৰ পাৰত নতুবা ৰাজহুৱা খেলপথাৰত এনেদৰেই চলিছে বিহুৰ আখৰা জাগিৰোডত বিহুৰ কৰ্মশালা উত্তৰৰ মহিলা গোষ্ঠীৰ উদ্যোগত চলিছে বিহু নাচৰ কৰ্মশালা আৰু ঢোল বাদনৰ প্ৰশিক্ষণ উক্ত কৰ্মশালাত প্ৰশিক্ষক হিচাপে উপস্থিত থাকি প্ৰশিক্ষণ প্ৰদান কৰে লতাশিল বিহুৰ প্ৰথমগৰাকী বিহুৰাণী মাধুৰী মা চৌধুৰীয়ে গগনা বিক্ৰী কৰি 4 লাখ টকা উপাৰ্জনৰ লক্ষ্য এজন কুটিৰ শিল্পী দৰঙৰ ঔটলাৰ অমলান দাস নামৰ শিল্পীজনে প্ৰতি বছৰে বিহুৰ সময়ত বিক্ৰী কৰি ৰাখিছে কমেও 8,000 গগনা বিক্ৰী কৰে বাঁহী আৰু মহৰ শিঙৰ পেপা কণমানি শিল্পীগৰাকীয়ে নিৰ্মাণ কৰিছে বাঁহ বেতৰ বিভিন্ন সামগ্ৰী ৰঙালী বিহুৰ ব্যস্ততা বাঢ়িছে কণ্ঠশিল্পীসকলৰ দুপৰ নিশালৈ আখৰাত ব্যস্ত কণ্ঠশিল্পীসকল ব্যস্ত হৈ পৰিছে বাইহাটা চাৰিআলিৰ কমলপুৰৰ যুৱশিল্পী গণদীপ কাকতি সমগ্ৰ অসমতে সংগীতানুষ্ঠান পৰিৱেশন কৰিব শিল্পীজনে শিৱসাগৰ শুকান পুখুৰীৰ বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা দিচাংপৰীয়া সন্মিলিত যুৱ সমাজৰ উদ্যোগত বিহুৰ কৰ্মশালাত 130 গৰাকীৰ অধিক শিশুৰ কিশোৰীক প্ৰদান কৰা হৈছে বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ ৰঙিয়াৰ মুৰাৰৰ এগৰাকী মহিলা সন্ধানী হৈছে যোৱা 6 দিনে নিৰুদ্দেশ হৈ আছে পূৰৱী কাকতি নামৰ মহিলাগৰাকী ইতিমধ্যে ৰঙিয়া থানাত এজাহাৰ দাখিল কৰিছে পূৰৱী কাকতিৰ পৰিয়ালে দীৰ্ঘদিনৰ পৰা স্বামীৰ সৈতে সম্পৰ্ক নাছিল মহিলাগৰাকীৰ জামগুৰিহাটৰ মংগলবৰীয়াৰ সন্ধানহীন এগৰাকী বোৱাৰী এমাহে সন্ধান নাই মহিলাগৰাকীৰ 23 ফেব্ৰুৱাৰীতে সন্ধিয়া 18 মহীয়া কন্যা সন্তানটিক লগত লৈ ঘৰৰ পৰা ওলাই গৈছিল মহিলাগৰাকীৰ আছে 2 পুত্ৰ সন্তানো উত্তৰ গুৱাহাটীৰ দীৰ্ঘেশ্বৰী দেৱালৰ সন্মুখত কদৰ্জময় পৰিৱেশ পৌৰসভাৰ ডাম্পিং গ্ৰাউণ্ডৰ বাবে শতাধিক পশুধনৰ মৃত্যু হোৱাৰ অভিযোগ কেৱল পশুধনেই নহয় চৰাই চিৰিকটিলৈও নামিছে দুৰ্যোগ বিটিআৰ 5 জিলাৰ ছাত্ৰ ছাত্ৰীৰ সুবিধা হোৱাকৈ কেৰিয়াৰ মেলাৰ আয়োজন কোকৰাঝাৰ চিৰাং বাক্সা তামোলপুৰ আৰু ওদালগুৰি জিলাত আয়োজন কৰা হৈছে কেৰিয়াৰ মেলা কেৰিয়াৰ মেলাৰ জৰিয়তে চিকিৎসক অভিযন্তা প্ৰশাসনিক বিষয়া আদি হ'ব পৰাকৈ প্ৰশিক্ষণৰ ব্যৱস্থা ভঙা ভৰিৰে নিৰন্তৰ প্ৰচাৰ যোৰহাট লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী তপন গগৈ টিয়ক বিধানসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ প্ৰচাৰ টিয়কৰ ৰাজহুৱা প্ৰেক্ষাগৃহত তপন গগৈৰ নিৰ্বাচনী সভা তিতাবৰত গৌৰৱ গগৈৰ নিৰ্বাচনী প্ৰচাৰ তিতাবৰ এখন বুথ সভাত অংশগ্ৰহণ কৰিছে যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে চাহ বাগিচাত বৃহৎ কেলেংকাৰী চলি থকাৰ অভিযোগ তুলিলে কংগ্ৰেছ সাংসদজনে নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ নুমল মমিনৰ প্ৰচাৰ শনিবাৰে ৰহা সমষ্টিৰ বেবেজীয়াকে ধৰি ভিন্ন স্থানত কেইবাখনো দলীয় তথা প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি লোকসভা সমষ্টিটোৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ তীব্ৰ সমালোচনা তামোলপুৰ মহাবিদ্যালয়ত ছাত্ৰ দিৱসৰ আগত সংগতি ৰাখি বড়োলেণ্ড কেৰিয়াৰ মেলাত 2,000+ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে ছাত্ৰ ছাত্ৰীসকলক লক্ষ্যত উপনীত হ'বলৈ উৎসাহিত কৰিছে কেইবাগৰাকীও সমল ব্যক্তিয়ে দুদিনীয়াকৈ অনুষ্ঠিত হৈছে কেৰিয়াৰ মেলা গুৱাহাটীত চলি থকা কীৰ্তি ক্ৰীড়া প্ৰতিভা মূল্যায়ন কাৰ্যসূচীৰ অধীনত এথলেটিক্সৰ মূল্যায়ন 30 মাৰ্চৰ পৰা অনুষ্ঠিত হৈছে মূল্যায়ন প্ৰক্ৰিয়াত প্ৰায় 300খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে চৰকাৰৰ পদক্ষেপত উৎসাহী শিক্ষাৰ্থীসকল নতুন গাড়ী বুলি গ্ৰাহকক বিক্ৰী পুৰণা গাড়ী ঘটনাকৈ ডিব্ৰুগড়ৰ JB ডিলাৰৰ উত্তপ্ত পৰিস্থিতি গাড়ীখন লক্ষীমপুৰৰ এটা ডিলাৰলৈ ছাৰ্ভিচিঙলৈ অনাত ওলাই পৰে জুলুঙাৰ মেকুৰী ধেমাজিৰ সৰুজনী বুঢ়াগোহাঁই নামৰ মহিলাগৰাকীক প্ৰবঞ্চনা গুৱাহাটীৰ ধৰ্মীয় অনুষ্ঠানত পুনৰ চোৰৰ চাফাই অভিযান নুনমাটিৰ ফৰেষ্ট গেটৰ যুৱনগৰৰ নামঘৰৰ দুৱাৰ ভাঙি চোৰৰ লুটপাত লুটি নিলে দান পাত্ৰৰ লগত ধন কাঁহ পিতলৰ তাল বাচন বৰ্তনকে ধৰি অন্যান্য বহু মূল্যৱান সামগ্ৰী নামঘৰৰ কাষতে থকা শিৱ মন্দিৰ আৰু লক্ষ্মী মন্দিৰতো এই চুৰিকাণ্ড আজি দুটা সংবাদ নমস্কাৰ